মালিকে কি হয় পুখুরীটো হেঁচা পিছত মালিকে পুখুরীটো বোলে এই লখ নামিব পাৰিবি আৰু তেতিয়া কৈ দিয়াৰ লগে লগে কোনে ফাৰ্ষ্ট মানে ঝাপ মামি মাৰি দিওঁ সেই পৰিৱেশ এই ঠাইখন কিয় ভাল লগা কাৰণ এই ঠাইডোখৰতে বিলখন লোৱা বিলখন প্ৰায় অৱস্থা বেয়া হৈ গৈছে বুলি ক'লেও বেয়া নহয় সৰু হৈ গৈছে বাম হৈ গৈছে নমস্কাৰ বন্ধুসকল ডাইনী ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু বহুদিন ভিডিঅ' দিয়া নাছিলোঁ প্ৰায় এমাহে হৈ গ'ল ভিডিঅ' নিদিয়া ভাবিছিলোঁ ইউটিউবত ভিডিঅ' নিদিওঁ ভাবিছিলোঁ ইউটিউবটো একেবাৰে এৰি দিম আৰু ইউটিউবৰ মাজলৈ ঘূৰি নাহোঁ কিন্তু মানে নিজৰ ভাল পোৱাৰ কামটোৰ প্ৰতি ইচ্ছা আগ্ৰহ প্ৰৱণতা সদায় একেই হৈ থাকে মানে বাঢ়িয়ে গৈ থাকে সেইটো কাৰণে এৰিব পৰা নাই আৰু বহুতো বাধা বিঘিনি আহিছিলে সেইটো কাৰণে মই ইউটিউবত ভিডিঅ' নিদিওঁ বুলি ভাবিছিলোঁ কিন্তু আকৌ ভাবিলোঁ নহ'ব নিজৰ ভালপোৱা কামটো এৰি দিওঁ যদি মোৰ নিজৰ ভুল হ'ব নিজৰ কিবা এটা মানে নিজকে নিজে ক্ষমা কৰিব নোৱাৰিম সেইটো কাৰণে আকৌ পুনৰ ঘূৰি আহিছোঁ আকৌ আজিৰ পৰা ভাবিছোঁ যি পাওঁ মানে নৰ্মেলে হওক বা খিচিং মিচিং যি ভিডিঅ' পাৰোঁ আপোনালোকৰ মাজত দি যাবলৈ চেষ্টা কৰোঁ এতিয়া ভাবিছোঁ আকৌ পুনৰবাৰ আপোনালোকৰ মাজলৈ ঘূৰি আহিছোঁ আৰু আজিৰ পৰা একদম ধামাকা ধামাকা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম গতিকে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এতিয়া মই পথাৰৰ মাজে মাজে আহি আছোঁ চাইকেলখন লৈ আহিছোঁ ইয়াত দেখিছে চাইকেল চলাই আহি আছোঁ পথাৰৰ মাজে মাজে ধাননিবোৰ আপোনালোকে দেখিব পাৰে কিমান মজাকৈ ওলাইছে এতিয়া দাব পৰা হৈছে যিহেতু আঘোণৰ মাহ সোমাব মানে আঘোণৰ মাহ পাওঁ অৱস্থা হৈছে আৰু কাতি মাহ শেষ হওঁ অৱস্থা হৈছে তাৰ মাজতে ইয়াৰ ধাননি পথাৰৰ মাজে মাজে আপোনালোকক আৰু এতিয়া মই ধেনু ব্ৰিজ পালোহি আৰু সেইডোখৰ ৰাস্তা আহি থকাডোখৰ নেদেখালোঁ আৰু আপোনালোকক আৰু ধেনু ব্ৰিজৰ তলতে অলপ দেৰি ৰখিলোঁ ৰখি পিনে ৰাতিপুৱা পৰিৱেশটো চাওঁ কিমান ধুনীয়া আৰু ঠাণ্ডা দিনত ৰাতিপুৱা মানে এনেকৈ পথাৰলৈ ওলাই আহি ৰ'দ ল'বলৈ ইমান মজা লাগে নহয় ইমান ভাল লাগে কৈছোঁ নহয় আৰু এতিয়া টাইম হৈছে 7:30 আৰু 7:30 এখন ট্ৰেইন আহি আছে আৰু ট্ৰেইনখন আপোনালোকক দেখাম দেই চাব অকল আকৌ বেলেগ এডোখৰ ঠাইলৈ ঘপককৈ আহি গ'লোঁ আৰু আপোনালোকে কি ক'ম এনেকুৱা ঠাই হয়তো বা এনেকুৱা জেগা আপোনালোকক খুব কম মানুহে দেখায় আৰু প্ৰায় আপোনালোকে নাই দেখা বুলি ক'লেও বেয়া নহয় ভিডিঅ'বোৰত এনেকৈ দেখিছে যে নাজানো ভিডিঅ'বোৰ প্ৰায় কম দেখিছে কিন্তু আজি মই এনেকুৱা যে ঠাইলৈ আহিলোঁ যিডোখৰ ঠাইত আমি শৈশৱ আমাৰ শৈশৱৰ দিনবোৰ ইয়াতে পাৰ কৰিছিলোঁ আৰু সেই ঠাইডোখৰ হৈছে এইবিলাক চাওকচোন এইখিনি ঠাই আৰু এই ঠাইখন কিয় ভাল লগা কাৰণ এই ঠাইডোখৰতে আমি সৰুৰ পৰা মাছ ধৰিবলৈ আহোঁ এইবিলাক পুখুৰী দেখিছেনে আপোনালোকে মই বেলটোপা ভালকৈ দেখা নাই এইবিলাক পুখুৰী দেখিছে সেইটো পুখুৰী হয় আৰু এইবিলাক পুখুৰী হয় এই ঘাঁহনিখিনি পিনে পুখুৰী হয় এইটো ডাঙৰ ডাঙৰ বহুত ডাঙৰ ডাঙৰ পুখুৰী আৰু সেই পুখুৰীবোৰত আমি মানে কি হয় সৰুতে আমি মাছ ধৰিবলৈ আহোঁ যেতিয়া পুখুৰীবোৰ হেঁচে মালিকে পুখুৰীবোৰৰ প্ৰত্যেকটো পুখুৰীৰ এটা এটা মালিক নিজৰ গৰাকী মানুহৰ পুখুৰী আছে আৰু সেই পুখুৰীবোৰ যেতিয়া হেঁচে হেঁচি মেলি সিহঁতে মাছ ধৰাৰ পিছত আমি পিছে পিছে মাছ ধৰিবলৈ আহোঁ আৰু সেই সময়খিনি মানে এতিয়া সময়ত কাতি আঘোণ পুহ এনেকুৱা ঠাণ্ডা ছিজনটোত আমি শীতকালত মাছ ধৰিবলৈ আহোঁ আৰু সেই সময়খিনি কথা মনত পৰি গ'ল আৰু সেইটো কাৰণে কালি ৰাতি মানে মই বিচনাত পৰি থাকোঁতে পটককৈ মনলৈ আইডিয়া আহিলে এনেকুৱা এটা ভিডিঅ' বনাব পাৰোঁ বুলি গতিকে সেই ভাবিলোঁ আপোনালোকক জেগাখিনি দেখাওঁ আৰু সেই ঠাইখিনিলৈ এইখিনি ঠাইলৈ বাৰে বাৰে মোক মনটোৱে মানে আহিবলৈ মাতি থাকে আৰু নহাকৈ থাকিব নোৱাৰোঁ এইখিনি ঠাইলৈ এই সময়ত আহি মানে বিৰাট ভাল লাগে কৈছোঁ নহয় সঁচাকৈ বহুত ভাল লগা মানে এটা ভাল লগা বুলি ক'ব নোৱাৰিম বহুত মানে স্মৰণীয় এইবিলাক ঠাই আৰু সৰুৰ পৰা যিহেতু এইবিলাক ঠাইতেই আমি পাৰ কৰিছোঁ এইবিলাকতে মাছ ধৰোঁ বহুত মাছ ধৰিছিলোঁ মানে আগতে সৰুতে আহি ৰাতিপুৱাই আহি গধূলি সোমাওঁগৈ এটা এটা খালৈ লৈ আহোঁ আৰু এইবিলাক জেগাতে পুখুৰী দেখিছেনে এনেকুৱা ধৰণৰ পুখুৰীবোৰ কথা কৈছিলোঁ আপোনালোকে এইটো পুখুৰী এতিয়া হেঁচিলে হেঁচি মেলি আকৌ দল চল পেলাই থৈ গৈছে যাতে আৰু নেক্সটবাৰ হেঁচিব পাৰিব আৰু সেইখন মুখ সেইখন হৈছে আমি কৈ থকা লোৱা বিলখন প্ৰায় অৱস্থা বেয়া হৈ গৈছে বুলি ক'লেও বেয়া নহয় সৰু হৈ গৈছে বাম হৈ গৈছে আৰু এইবাৰ যিহেতু পানী একেবাৰে নাই বৰষুণ কম আপোনালোকে গম পালেই আৰু পৰিৱেশটো এবাৰ জলবায়ুৰ সম্পূৰ্ণ পৰিৱৰ্তন আৰু যেতিয়া গৰম দিন হয় তেতিয়া ঠাণ্ডা হ'ল মানে সিমান গৰম নহ'ল আৰু যেতিয়া লাহে লাহে কাতি মাহৰ পৰা ঠাণ্ডা হ'ব লাগে তেতিয়া মানে গৰমটো বেছি হৈ আহিলে তথাপিও এতিয়া লাহেকৈ ঠাণ্ডা পৰিছে বহুত লাহেকৈয়ে মানে বহুত দেৰিকৈয়ে ঠাণ্ডা পৰিলে পুখুৰীটোহঁতে মানে আমি আগতে
মালিকে কি হয় পুখুরীটো হেঁচা পিছত মালিকে পুখুরীটো মাছখিনি ধৰি ধৰি গৈ থাকিব, আমি তাৰ পিছে পিছে মানে খালৈ তালৈ যিখিনি মাছ এৰি থৈ যায় সিহঁতে মানে ধৰিব নোৱাৰে, সেইবিলাক মাছ আমি ধৰি ধৰি নিওঁ, কিমান এখালৈ পাওঁ, কেতিয়াবা খালৈ ফুল হৈ যোৱাৰ পিছত আকৌ লগৰটোক আমি ভয় ভয় দিওঁ, মানে এনেকুৱা ধৰণৰ দিন আছিলে, বহুত মজা লাগিছিলে ন, বহুত ভাল লাগিছিলে। আৰু আমি মাছত থকাই মানুহ, আমি মাছতে সদায় আগতে আছিলোঁ, ৰাতিপুৱা পৰা গধূলিলৈকে থাকোঁ, যেতিয়া স্কুল বন্ধ হয় স্কুল যোৱাটো আমি এৰি দিয়া নাছিলোঁ, স্কুললৈ যাওঁ, কিন্তু স্কুলৰ পৰা আহি মানে 3 বজাত হওক যেতিয়াই হওক আমি পটাপট আহোঁ, কাৰোবাৰ পুখুৰী আহিছে বুলি ক'লে গোটেইখন আহি মেলি পুখুৰীত মাছ ধৰোঁ, কেতিয়া শেষ হ'ব, কেতিয়া ধৰিম, কেতিয়া ধৰিম।